এইটো এটা সৰল পাম্প যাৰ সহায়ত তুমি এটা বেলুন ফুলাব পাৰিবা। এটা ফিল্ম কেন লোৱা, কেনৰ তলফালে কেঁচিৰ সহায়ত এটা ফুটা কৰা। এইটো এটা ছাকচন ভাল্ভ হিচাপে কাম কৰিব। আকৌ আন এটা ফিল্ম কেন লোৱা, তাৰ ঢাকোনখনত এটা ফুটা কৰা। এইটো ডেলিভাৰী ভাল্ভ হিচাপে কাম কৰিব। ফিল্ম কেনটো আন এটা ফুটা কৰি তাত অলপ টান ষ্ট্ৰ এডাল সুমুৱাই দিয়া, যাতে ই ডেলিভাৰী পাইপ হিচাপে কাম কৰিব পাৰে। এতিয়া 4 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ চেলোটেপ এডোখৰ লৈ তাৰ 1 চেণ্টিমিটাৰ টেপ ভাঁজ কৰি চেলোটেপ দুখৰতে লগোৱা। এতিয়া আঠা থকা চেলোটেপৰ অংশ ফিল্ম কেনৰ তলফালে ফুটাটোত ঢাক খোৱাকৈ লগোৱা, যাতে ফুৱালে চেলোটেপ দুখৰ বন্ধ আৰু খোল খাব পাৰে আৰু ই ছাকচন ভাল্ভ হিচাপে কাম কৰিব পাৰে। তেনেকৈ আন এডোখৰ টেপ আনটো ফিল্ম কেনত লগোৱা, যাতে ই ডেলিভাৰী ভাল্ভ হিচাপে কাম কৰিব পাৰে। ভাল্ভ হৈছে এনেকুৱা এটা বস্তু যি অকল এটা দিশতে গতি কৰিবলৈ দিয়ে। এতিয়া এটা 20 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ চাইকেল টিউব লোৱা। ফিল্ম কেন কেইটা চাইকেল টিউবৰ দুয়োফালে ভৰোৱা আৰু ষ্ট্ৰ থকা অংশত এটা বেলুন ৰাবাৰ বেণ্ডেৰে বান্ধি দিয়া। চোৱা, তোমাৰ বেলুন পাম্প তৈয়াৰ হৈ গৈছে। এতিয়া দুয়োখন হাতেৰে জোৰ দি বেলুনটো ফুলাব চেষ্টা কৰা। পাম্পটোৱে বেলুনটো ফুলাবলৈ সক্ষম হৈছে। যদি এইটো পাম্প পানীত ব্যৱহাৰ কৰা হয়, ই পানীখিনিক 15 ফুট দৈৰ্ঘ্যলৈ ছটিয়াব পাৰিব। পেলনীয়া বস্তুৰে দৰকাৰী বস্তু বনাব পাৰি। এইটো ৱাও নহয়নে?